21 জুলাইত মুক্তি পাবনে বৰ্ষাশ্ৰী সমগ্র অসমে এতিয়া আখাৰে বাট চাই ৰৈছে আদালতৰ ৰায়লৈ নমস্কাৰ আৰম্ভ কৰিব লৈছো প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস অবহেকত কারাগারর বন্ধ কোঠার পর এতিয়া মুকলি আকাশর তললৈ অহার পথ প্রশস্ত হয়ে পড়ল আলফার সমর্থনত পোজ দিয়া বৰ্ষাশ্ৰী তাই হয়তো নাজানে আইনের কঠিন মেরপাকর বিষয়ে তাই হয়তো নাজানে আসলতে জীবনটো কি তেনে সময়তে তেওর ঠিকনা হয়ে পড়েছিল আদালতর বন্ধ কুঠরি সজাত বন্দী চৰাইজনীয়ে যেন দুপাখি মেলি উড়িবলৈহে রয়ে আছে শীঘ্রে বন্দীটর অবসান ঘটিব বৰ্ষাশ্ৰীর বৰ্ষাশ্ৰীয়ে আকৌ শান্তিৰে এপলক জিৰাব আইৰ কোলাত এজাৰগুৰি গাঁৱৰ মাটিৰ কুণ্ঠত বৰ্ষাশ্ৰীয়ে অন্বেষণ কৰিব জীৱনমুখিতাৰ কবিতা লিখাৰ বাবে নহয় স্বাধীন অসম টেগলাইনৰ বাবেহে গ্ৰেপ্তাৰ হৈছিল বৰ্ষাশ্ৰী আৰক্ষী সঞ্চালক প্ৰধানে কৰিলে এই মন্তব্য অৱশেষত ছাত্ৰীগৰাকীক মুকলি কৰি দিয়াৰ প্ৰক্ৰিয়াত অভিভাৱকৰ দায়িত্ব লোৱাৰ আশ্বাস দিছে অসম আৰক্ষীয়ে কেবলমাত্র এতিয়া পরিয়ালের লিখিত আন্ডারটেকিং পালেই জেলের পৰা ওলাব মেধাবী ছাত্রীগী উল্লেখযোগ্য যে ছাত্রীগীর মুক্তি প্রক্রিয়াত পরিয়ালরে পৰা ইতিবাচক সঁহাৰি লাভ কৰিছে অসম আৰক্ষীয়ে দুমাহৰ ভিতৰতে বৰ্ষাশ্ৰী মুকলি আকাশৰ তললৈ আহিব বুলি আশ্বাস প্ৰদান কৰিছে অসম আৰক্ষীয়ে এটা বিতর্কিত ফেসবুক পোস্টৰ বাবে টিয়কৰ 19 বছৰীয়া ছাত্ৰীগৰাকীক বিগত দুমাহ ধৰি কাৰাৰুদ্ধ কৰি ৰখাৰ ঘটনাই ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কবিতা ভালপোৱা বৰ্ষাশ্ৰী বুঢ়াগোহাঁয়ে এটা কবিতাৰ মাজেৰে মনত থকা হাজাৰ খুব সামৰি সামাজিক মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিছিল অপৈনত হাতেৰে লিখা সেই কবিতাটো দেখি ৰজাঘৰে হয়তো বুজি উঠিছিল যে সেই হাত পৈনত হৈ উঠিলে কিমান শক্তিশালী হ'ব পাৰে যাৰ বাবে হয়তো অধিক তীক্ষ্ণ হৈ পৰাৰ পূৰ্বেই এই কলম বন্ধ কৰাৰ লক্ষ্যৰে ছাত্ৰীগৰাকীক কাৰাগাৰলৈ প্ৰেৰণ কৰা হয় শেহতীয়াকৈ ডিজিপি ভাস্কৰ জ্যোতি মহন্তই বৰ্ষাশ্ৰী বুঢ়াগোহাঁইৰ ওপৰত মত স্পষ্ট কৰে বৰ্ষাশ্ৰীৰ কবিতা মই পঢ়া নাই বা লিখা এটা টেগলাইন লিখিছিলে টেগলাইনটো কবিতা নহয় সেই টেগলাইনটোৰ লগত আমি অন্য কৰা দি তেওঁৰ কণ্টেক্ট এনালাইচিছ কৰিছোঁ তেওঁ কাৰ লগত কথা পাতে কাৰ লগত থাকে তাত আমি কিছুমান বস্তু পাইছোঁ গতিকে আমি সব মিলাই পেলাইহে তেওঁ পঠিয়াইছোঁ যাই কি নহওক তেওঁ এতিয়া বৰ্ষাশ্ৰীয়ে সেইটো কাৰণে অনুতপ্ত বুলি মই ভাবিছোঁ আমি ইতিবাচক তেওঁ পৰিয়ালটোৰ পৰা সঁহাৰি পাইছোঁ গতিকে এতিয়া ওলাই যাবলৈ কাৰণ সৰু ছোৱালী এজনী দুমাহ জেলত থাকিলে আমাৰ এইটো তেওঁৰ প্ৰতি কোনো হেৰি নাই বেয়া ভাৱটো নাই আমিতো অভিভাৱকৰ নিচিনাকৈ কাম কৰিছোঁ গতিকে এতিয়া আমি তেওঁ উলিয়াই দিবলৈ সহায় কৰিলোঁ যদি তেওঁ আমাক আণ্ডাৰটেকিং দিয়ে যে আমি আলফালে নাযাওঁ আৰু ইতিমধ্যে আমি ইতিবাচক সঁহাৰি পাইছোঁ জেলৰ পৰা ওলোৱাত সহায় কৰিব বুলি ভাস্কৰ জ্যোতি মহন্তই এক প্ৰকাৰৰ আশ্বস্ত প্ৰদান কৰে স্বয়ং ৰাজ্যৰ আৰক্ষী সঞ্চালকজনৰ এনে বক্তব্যৰ পাছতে বিদ্ৰোহী কবিতা লিখি অসম আৰক্ষীৰ ৰোষত পৰা কাৰাবন্দী বৰ্ষাশ্ৰীৰ মুক্তিৰ কঠিন পথ এতিয়া ক্ৰমাৎ স্পষ্ট হৈ উঠিছে দৰ্শকসকল আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাছ আৰু প্ৰাগ ফোকাছত আজিলৈ ইমানেই আৰু পৰৱৰ্তী বাতৰিৰ বাবে আপোনালোকে চাই থাকক প্ৰাগ নিউজ ডিজিটেল ধন্যবাদ